हेलो एवरीवान मोर चेनेल टू लोई आपन लोग हकलो के पुनर एबार स्वागतम जनाइछो। आजि मय आपन लोग लोई लय आहिछो कलर मालपुआ। गटिके बोलकसन भिडिओ टु दिघलिया नकरी बनाबोल स्टार्ट करू। कलर मालपुआ बनाबर बाबे प्रथमे मय लैछो केटामान कल, एबाटि मयदा, आधा बाटि सुजी, आधा बाटि चेनी, एकाप गाखिर, आधा चामुच बेकिंग पाउडार, अकनमान निमख आरु केटामान इलाची लैछो आरु प्रयोजन अनुसारि रिफाइन अयल लम। প্ৰথমে মই কলকেইটা অকণমান মিক্সাৰত দি ল'ম। এয়া কলখিনি এনেদৰে মই অলপমান মিক্সাৰত দি ল'লোঁ। এতিয়া বাকী সকলোখিনি সামগ্ৰী মই ইয়াতে দি দিম। গোটেইখিনি মই বস্তু ইয়াতে দি ল'লোঁ। এতিয়া ভালদৰে এইখিনি মিক্স কৰি ল'ম আৰু 15 মিনিটমান ৰাখি দিম এনেদৰে। এনেদৰে মই গোটেইখিনি সামগ্ৰী মই ভালদৰে মিক্স কৰি বেটাৰটো এনেদৰে বনাই ললোঁ। এতিয়া মই এইখিনি ভালদৰে মালপোৱা বনাব পৰা হৈ গৈছে। এয়া গেছত মই এনেদৰে পেনখন পাতি দিছোঁ আৰু ৰিফাইন অইল দি দিছোঁ ইয়াতে। এয়া গৰম হৈছে অইল। এতিয়া মই ইয়াতে এখন এখনকৈ মালপোৱা বনাই যাম, চাই থাকক। এয়া এনেদৰে দি দিলোঁ। এয়া মোৰ মালপোৱা হৈয়ে গৈছে আৰু এনেদৰে গোটেইখিনি মিশ্ৰণ মই মালপোৱা বনাম। ইয়াৰে মই কেইটামান আপোনালোকক বনাই দেখালোঁ। এনেদৰে আপোনালোকেও ট্ৰাই কৰিব আৰু বিশেষকৈ সৰু ল'ৰা ছোৱালী কেনেকৈ বনাই দিলে মানে খাবলৈ সিহঁতে খুব ভাল পায়, ইভিনিং টাইমত এনেদৰে বনাই দিব পাৰে আৰু বহুত হেল্ডিও হয় এইটো। কাৰণ গাখীৰ, কল এইখিনি গোটেইখিনি বস্তুৱে আছে আৰু বহুত হেল্ডি হয়। ইভিনিং টাইমত সৰু ল'ৰা ছোৱালীক বনাই দিব পাৰে। এনেকৈ এনেদৰে বনাই আপোনালোকে টিফিনতো দিব পাৰে। এয়া মালপোৱা ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰিবচোন আৰু কোনে কোনে ট্ৰাই কৰে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আজি মোৰ এই ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এণ্ড তলত থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া আগলৈ মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব। গতিকে আজিলৈ আহোঁ, বাই।